হয় আজি গোহাই বিহু আৰু মই বৰ্তমান উপস্থিত আছো শিৱসাগৰৰ ঐতিহাসিক তলাতল ঘৰৰ সন্মুখত। তলাতল ঘৰৰ সন্মুখত অসমীয়া যুৱ মঞ্চ আৰু মহিলা মঞ্চৰ উদ্যোগত ইয়াত মুকলি বিহু উদযাপন কৰা হৈছে। এয়া অসমীয়া যুৱ মঞ্চ আৰু অসমীয়া মহিলা মঞ্চৰ উদ্যোগত উদযাপন কৰা মুকলি বিহুত গুমচেং হুঁচৰি দলে হুঁচৰি পৰিৱেশন কৰিছে। মই এতিয়া সেই হুঁচৰিৰ পৰিৱেশনৰ মাজলৈ লৈ গৈছোঁ। এয়া দেখিছে Thank you.
ৰাতি হতে পানু মাতে শুনি হেৰালে অতৰণি হেতি দিলম লম মাতৰ মাতে কলি দৈ শিঙৰে পেপা হাতি ঐ সাজিলে ওলালে ঐ অমাতৰ ওলালে ঐ অমাহাতৰ মা আজি শিবসাগরের ঐতিহাসিক তলাতল ঘর সন্মুখত অসমীয়া যুব মঞ্চ আর অসমীয়া মহিলা মঞ্চর উদ্যোগত মুকলি বিহু উদযাপন করা হয়েছে। আর এই মুহূর্তে আমি দেখালো গুমসেং হুঁচৰি দলের হুঁচৰি।